নিকোকে আছে প্রথম পুরস্কার 30,000 টকা, দ্বিতীয় পুরস্কার আছে 15,000 টকা, আর তৃতীয় পুরস্কার আছে 7,000 টকা, আর বাকি কনসলেশন প্রাইস। আর শিক্ষক ছিঙা মেজা ছিঙি আগান আত্মকে স্নি বাজিনি বাক্যান স্নি বাজিনি ভালগেন ব্লক মই আহি উপস্থিত হৈছো আজি বৰদাক সৰমাৰীত। এইখন ফিচাৰিতে হ'ব চেকি কম্পিটিশ্যন অহা 19 তাৰিখে, আৰু এইখন খেলত কোনে পাতিছে, কিমান প্ৰাইচ আছে, কেতিয়া মাছ দিব সকলোখিনি আপোনাক জনাই আছোঁ। আজিয়ে মাছ দিব, মানে আজি এই মাছ দিব আপোনালোকক ফিচাৰিখন প্ৰথমে দেখাইছোঁ। এইখন হ'ল ফিচাৰি, আৰু এতিয়া আহকচোন আমি বেনাৰখন অলপ চাই ল'ম, মানে প্ৰাইচ কিমান আছে, কিমান তাৰিখে হ'ব, কোনে পাতিছে, এইখিনি সকলোখিনি চাই ল'ম। আহক এতিয়া আমি বেনাৰখিনি চাই ল'ম। এয়া হ'ল দেখিছে আপোনাৰ চেকি কম্পিটিশ্যন অকল মহিলাসকলৰ কাৰণে হয়, এয়া জাকৈ মৰা, আৰু ঠাইটো হ'ল বৰদক চোৱামাৰী মেডাম গ্ৰুপে পাতিছে খেলখন, ডিষ্ট্ৰিক্ট গোৱালপাৰা আসাম। আৰু যদি তাৰিখটো চাবলৈ যাওঁ, তাৰিখটো দি আছে 19/11/2024, আৰু সময়টো যদি চাবলৈ যাওঁ, ৰাতিপুৱা দুপৰীয়া 12টাৰ পৰা 1টা বজালৈকে, মানে এঘণ্টা সময় দিয়া হৈছে। আৰু যদি ইয়াৰ এণ্ট্ৰি ফিজটো চাবলৈ যাওঁ, মাত্ৰ 400 টকা, আৰু 400 টকাতে আপোনালোকে পাব পাৰে ইয়াৰ 30,000 টকা, মানে 400 টকা এণ্ট্ৰি কৰাৰ পিছত আপোনালোকে প্ৰথম প্ৰাইজত থাকিব আপোনালোকৰ 30,000 টকা, ছেকেণ্ড আছে 15,000 টকা, থাৰ্ড আছে 7,000 টকা। আৰু যদি কনচেলেশ্যন প্ৰাইজসমূহ চাবলৈ যাওঁ, ইয়াতে একেলগে গোটেইখিনি দিয়া হৈছে। 1ৰ পৰা 30লৈকে দিয়া হ'ব 2,000কৈ দিয়া হৈ আছে, 1ৰ পৰা 30লৈকে 2,000কৈ দিয়া হ'ব। আৰু ইয়াত গল্ডেন প্ৰাইজ দিয়া হ'ব, মানে কমিটিয়ে যিকোনো মাছ এটা চিন কৰি এৰি দিব, আৰু সেই মাছটো যদি আপোনাৰ পায় ইয়াতে কোনো ওজন কৰা নহ'ব, ডাইৰেক্ট 4,000 টকা পাব তেওঁ। আৰু ইয়াত কিছুমান নিয়ম দিয়া আছে, নিয়মখিনি আপোনালোকে সকলোৱে জানে কমে পাওঁ। আৰু ইয়াত কণ্টেক্ট নম্বৰ দিয়া আছে, যদি কিবা জানিব লগা আছে বা কিবা সুধি ল'ব লগা আছে, আপোনালোকে নিশ্চয় কণ্টেক্ট কৰি সুধি ল'ব পাৰিব। আৰু ইয়াত যিসকল খেল চাবলৈ আহিব তেওঁলোকৰ কাৰণে লটাৰী খেল এখন দিয়া হৈছে। লটাৰী টিকেটৰ মূল্য মাত্ৰ 20 টকা, আৰু 20 টকাত আপোনালোকে প্ৰথম প্ৰাইজ পাব 5,000 টকা, ছেকেণ্ডত আছে 2,000 টকা, থাৰ্ডত আছে 1,000 টকা। এই আছিলে আজিৰ 19 তাৰিখে হ'বলগীয়া খেলখনৰ বেনাৰটো। আৰু এতিয়া মাছ এৰিব, আৰু আপোনালোকক মাছ এৰাখিনি দেখাই থাকিম। পালি ইয়াৰ দেখালোঁ আপোনালোকক, আৰু এতিয়া মাছখিনি উঠাব। দিনৰ পৰা আমি ৰখি ৰখি এতিয়া সন্ধিয়াহে গাড়ীখন আহি পাল, আৰু এতিয়া মাছখিনি অলপ দেখাই দিছোঁ। কাটা ঠিক আছে, আৰু ইয়াৰ প্ৰথমবাৰৰ কাৰণে প্ৰথমটো এৰি আছে, এয়া মাছখিনি খেলি থকা দেখিছে আপোনালোকে, পানী একদম কম। এয়া মাছখিনি চাওক, আৰু পানীটো একদম কম, ইয়াৰ চব কেনেকৈ খেলি আছে। এয়া হ'ল চতুৰ্থবাৰ, 9 কিলো 700 গ্ৰাম। ন কিলো 900 গ্ৰাম লৈ আহক। দেখা দে, আৰু
আর এই ব্লক মাছ মাছেরা সাবো আইছিলে আসক দেখাইছো মানুহ বিলাকক এবলে গটেখিনি মাছেরা সাবো আইছে আ দে মাছৰ সাইজ বিলাক ঠিক আছে 11 কিলো ছয়ছো হ্যাঁ 11 কিলো ছয়ছো আছে আতাকে আতাকে আই আতাক ইফালে দেখা দে ইফালে দেখা দে ইফালে দেখা দে লার আর সেনে না তোকে 9 কিলো 100 হ্যালো सन्ध्या खरथरके माछखिनि एरा होय आछे दुटा बाल्टिकत एरि आछे माछखिनि दस किलो पाँच देखा अपना नौ किलो तीन सौ यार হব বলা হে করে এদি দে যেতে উপরে দে উপর উপর দে দেখি না খায় না খায় দে দে তো দেখো না পাল্লার আর সা না তো 8 কেজি 500 8 কেজি 800 হব হব সারিদে সারিদে আট কেজি একশো হব বছর তো সারিদে এবার আর ইয়া পানি সরু একদম মাছখিনি দৌড়ি আছে সব এয়া সব মাছখিনি আর আন্ধার কানি মাছ স্পষ্ট নহয় যদিও যান পার দেখাব চেষ্টা করে আছো নাকি
9 किलो हल मोरकार रेडी आसो पानी तो एकदम सर पानी इक माँ खी दी दौरी आस और ये बाल्टी दूटार ओजन तो हल 1 kg 250 g सौ और इतना यू माइनास कर बार ओजन कराई से बार माइनास कर आज माँ जेरा देखाई सौ इं हल टोटल इतना टोटल कर देखा अपना इं हल टोटल कर प्रथम माँ जेरा खि 1 quintal 33 kg 600 g आसे और जी बाल्टिंग ओजन कर बाल्टिंग आसे 1 kg 200 g और यू माइनास कर टोटल कर इतना 16 kg 800 g और यू 16 kg 800 g माइनास कर पद 1 quintal 16 kg 800 g टोटल मसले मिक्स 24 kg 800 g यार प्रथम तो आज द्वितीय बार बच्चा महारे चौबीस किलो28 kg 300 g दे तो विकेट कर से दे गाशुने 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 जो दंगन ना तो खंड क्लांग हुआ मुरीबो पोंगा को पमया ग्लास कप ग्लास कप सिल्वर कप और विकेट साढ़े 27 kg नंबर 22 kg ठीक ठाक खेमा खाब म मैं
বেশি অঞ্জ করা নাই কেন একদম আৰু ফেনিয়া যোৱাকালিৰ আৰু আজিৰ মাছ এৰাখিনিয়া হ'ল আজি মাছ এৰাখিনিয়া দেখাইছোঁ আপোনালোকক আৰু আজি মাছ টোটেল এৰা হ'ল ইয়াৰ দেখাইছোঁ আপোনালোকক 2.16900 আছিলে আৰু যিটো পাত্ৰটো ওজন কৰিছিলে এইটো আছিলে 35 কিলো এয়া চাওক 35 কিলো আৰু ইয়াৰ পৰা মাইনাছ কৰাৰ পিছত 185 হৈছে এয়া হ'ল আজি মাছ এৰাৰ টোটেলখিনি আৰু যোৱাকালি আৰু আজিখিনি মই দেখাই দিছোঁ এয়া হ'ল আজিটো হ'ল 185 আৰু যোৱাকালিতো 116.800 আছিলে ইয়াৰ চাওক আৰু টোটেল কৰি কিনে হৈছে 302 মানে 3 কুইণ্টল 2 কিলো আৰু বাকীখিনি মাছ এৰিব নে নাই আমি কমিটিৰ সদস্যৰ লগত কথা পাতিম তাৰপিছত আপোনাক জনাই আছোঁ হয় আমি বৰদাক এই বৰদাক হাতীগাঁও চোৱাৰমাৰী যিহেতু আমি আজিলৈ 3 বাৰেই হ'ল মাছ খেলা দিয়া এই মাছ পুঁজিৰ ভিতৰত আমি অহাকালি খেল আছে 19 তাৰিখত অহাকালি আমি 12 বজাৰ লগে লগে আৰম্ভ কৰিম আৰু 1টা বজালৈকে আমি শেষ কৰিম গতিকে যিসকল ব্যক্তি আমাৰ এই মাছ খেলাৰ কম্পিটিশ্যনত যোগাযোগ কৰিব বা অংশগ্ৰহণ কৰিব বিচাৰিছে আপোনালোকক অনুৰোধ জনাইছোঁ আৰু ইয়াত আমি বেছি টিকেটৰ যিটো আমি হাৰটো আমি বিশেষকৈ বেছি ৰখা নাই কাৰণ আপোনালোকৰ সুবিধাতে আমি মাত্ৰ 400 টকাৰে যোন ফিজটো ৰাখিছোঁ আৰু 400 টকাৰে আমাৰ এনেকুৱাকৈ আছে প্ৰথম পুৰস্কাৰ 30,000 টকা দ্বিতীয় পুৰস্কাৰ আছে 15,000 টকা আৰু তৃতীয় পুৰস্কাৰ আছে 7,000 টকা আৰু বাকী কনচলেশ্যন প্ৰাইচত আছে 30 টাকৈ যিটো 2,000 2,000 থাকিব আৰু লাকি ড্ৰৰ আমি সুবিধা ৰাখিছোঁ লগতে আমি এটা গল্ডেন প্ৰাইজৰো আমি ব্যৱস্থা কৰিছোঁ গল্ডেন প্ৰাইজটো আমি অহাকালি দিম আমি ৰাজ্যৰ সন্মুখতে গল্ডেন প্ৰাইজটো এৰি দিম তেনেকুৱা আৰু গল্ডেন প্ৰাইজত আমাৰ কেজি চিষ্টেমত নহ'ব আমি যিটো আমি গল্ডেন প্ৰাইজত পুৰস্কাৰটো ৰাখিম সেইটো কেজিৰ কোনো কথা নাই যিটো যিজনে পাব সেইটো ডাইৰেক্ট পাব 4,000 টকা আৰু আমি আপোনালোকৰ সুবিধাৰ্থে দূৰ্নীভূতি ৰাইজৰ কাৰণে আমি পাৰ্কিঙৰ ব্যৱস্থা ৰাখিছোঁ কাৰণ পাৰ্কিঙত আমি যিটো ব্যৱস্থা ৰাখিম ইয়াতে যদি কিবা কিবি হয় তেতিয়াহ'লে আমি পাৰ্কিঙৰ আমি হেৰি দায়ী হ'ম পাৰ্কিঙৰো আমি ব্যৱস্থা বেছি এতিয়া আমি 200 টকাকৈ পাৰ্কিঙত ফিজ ল'ম আৰু ইয়াতে আপোনালোকে নিৰাপদে বা আপোনালোকৰ দুচকীয়া বাহন বা তেনেকুৱা চাৰিচকীয়া বাহন আপোনালোকে নিৰাপদে ৰাখিব পাৰিব আৰু ইয়াতে বিশেষকৈ মই জনাবলৈ পাই আনন্দিত হৈছোঁ যে আমাৰ ইয়াতে বহুত হেৰি হয় খেলুৱৈ বা মাছ ধৰাৰ প্ৰতিযোগিতাত বহুত মানে অংশগ্ৰহণ কৰে আৰু এইবাৰে মই আশা কৰিছোঁ আপোনালোকে যাতে আপোনালোকেও আহক আৰু ইয়াত অংশগ্ৰহণ কৰক ভাল লাগিব আপোনালোককো ভাল লাগিব আৰু পানীটো আমাৰ বেছি নাই তেনেকুৱা মানে আঁঠুৰ তলতে আছে পানী আৰু আমি মাছখিনি আমি যোৱাকালি দিছিলোঁ যোৱাকালি আমাৰ প্ৰথম আছিল 116 কিলো আছিল 1 কুইণ্টেল 16 কেজি আছিল আৰু আজি আমি দিছোঁ 1 কুইণ্টেল 85 কেজি আৰু আমি আগতে ঘোষণা কৰিছিলোঁ যে আমি 3.5 কুইণ্টেল মাছ দিম গতিকে আমি 3.5 কুইণ্টেল মাছেই দিম কিন্তু আপোনাৰ কিবা আমি আজি অনাতে অলপ হেৰি হ'ল হিচাপত কমি গ'ল অলপ বাকীখিনি আমি অহাকালি আপোনালোকৰ ৰাইজৰ মাজতে এৰি দিম মাছখিনি এইখিনি ক'লো মই টোটেল আমাৰ 3.5 কুইণ্টেলেই হ'ব টোটেল আজি হৈছে 185 কিলো যোৱাকালি আমি দিছিলোঁ 116 কিলো টোটেল হ'ল আমাৰ 3 কুইণ্টেল 2 কিলো
আৰু বাকিখিনি 50 কেজি 48 কেজি আমি অহাকালি আপোনালোকৰ সন্মুখতে আমি মাছখিনি এৰি দিম। আৰু আপোনালোকে নিৰাপদে আপোনালোকৰ দূৰণিবুটি ৰাইজৰ কাৰণে আমি পাৰ্কিঙৰ ব্যৱস্থা কৰিছোঁ, যাতে আপোনালোকৰ বাইকসমূহ বা গাড়ীসমূহ যাতে নিৰাপদ থাকে, তাৰ কাৰণে আপোনালোকক একদম সুব্যৱস্থা ৰাখিছোঁ আমি। আৰু এই সুব্যৱস্থাৰ কাৰণে আমি কেৱল পাৰ্কিঙত 20 টকাই ল'ম, এইখিনি কৰোঁ। মেখেলা চিঙাইয়া বৰদাক শৰ্মাদি শিফাঙৰ চিঙাইয়া মাডাম গ্ৰুপনি আটেঙা এওঁ আটানীয় চিঙা নাটখন হোৱাতাহা চিঙা ইউটিউবাৰ মুখাঙৰ চিৰক থাৰিকো ৱাটকেনে আগানাচিম আৰু চিৰক থাৰিকো ৱাটব ৱাতাহা নিবা নাটকৰং খমীয়া নাটকৰং খমীয়া আৰু ৱালাব ৱালাহানি গেম চিঙা ৱাতাহা নেকি মানে দালো চিঙা চিঠা থাৰিকো চিঙা ৱাতানাঙা আকাই আহা নেকি মোৰ চিঙি মিজাল ৱাতকাবা নাটকৰং উদক কিজি উৎসাহ চিদক বা কুইণ্টাৰ কিজি চিদক কিজি চিদক উৎসাহ গ্ৰাম কোৱাতাহা নেকি মিয়া নাটকৰং আৰু খমীয়া উঠিছা খমীয়া নেকি চিঙা দাল আৰু আদায় মানে আৰু ৱাটাই আছিম ইয়ানো কিজি কুইণ্টাৰ কিজি সচেত মাছ নহয় আহা নেকি মানে চিঙা নাচিমান মুখত চিঙা আগানাচিম কুইণ্টাৰ কথা মাথা কোৱাত কেনে বানা নেকি মানে তাৰ চিঙি হিচাপে নিয়ৰা কুইণ্টাৰ কথা কিজি নিচা নহয় যাওক নেকি মানে চিঙা খালো খানি সময়ও জলমান মুখত চিঙা কিজি সত খুদে ৰাবাই বানা ৱাটাই গেনক মাইনা দাও ৰাবানা কথা নেকি কানি ৰং আহা আৰু খালো ৱাটো নাবাটাই গেনক নেকি মানে চানচে মানে চিঙা খালো তাপকেন কিজি সতক ইয়ান নেকি চাপন আৰু চিঙা গল্ডেন ফ্ৰাইচ নিয়ে দংসবা গল্ডেন ফ্ৰাইচ না চিঙা ৱাট খোজা গল্ডেন ফ্ৰাইচনি নাথক কবা চিঙালে ৱাটগেন আৰু ইয়ানি কি চাপন চিঙা ফাৰ্কিং ৰং নেকি মানে থাকি আগত খুচি হোৱা ৰং বা চামো গপন গ্ৰুপ ৰং ইয়ানো চিকি কোম্পানী চিং হওঁ আটানা উন গাড়ী ৰং গমানে মং খানা ইয়াৰ গাড়ী গমানীয় চিঙা নেকি আগত খুচি উংগিয়া চিঙা ফাৰ্কিং ফিকো খালো খৰ্ডক তাকে খৰ্ডক খাই ৰাগেন এফ্ৰাকো আৰু যি মাঙান ফাৰ্কিং নাপা চিং চিংনি চুকুমুখী চংগেন এবার যে রঙান পার্কিং নাপচা সঙ্গা ওখ মাম ডাকিবা গাড়ি গমা বিবি অঙ্গ সঙ্গা গান ছানা মান যাওয়া আরো সঙ্গনার এবার মাম কমপ্লেন কবা খানা মান যাওয়া ইয়া কথা সঙ্গা কলাপাত না খুশি হওয়া।